নমস্কাৰ সকলোকে স্বাগতম জনালোঁ। এটা ৰিকুৱেষ্ট আছিলে মনিৰাম দেৱান আৰু তেওঁৰ জীৱন, গতিকে এইখিনিৰ ওপৰত আমি আজি অলপ ডিছকাছ কৰিম, অলপ ডিটেইলছত এনচাৰটো দিম। চ' এই যিটো আমি এনচাৰ আজি দিম, এই কুৱেশ্যনটো তোমাৰ মনিৰাম দেৱানত অসমৰ স্বাধীনতা সংগ্ৰামত কি হৈছিলে, চিপাহী তোমাৰ বিদ্ৰোহৰ মনিৰাম দেৱানৰ যিখিনি ভূমিকা আছিলে, আৰু লগতে যদি কোনোবাই কাৰোবাৰ ব্যক্তিৰ জীৱনী হিচাপে লিখিব পৰা স্বাধীনতা সংগ্ৰামী, তেতিয়াও তোমালোকে মনিৰাম দেৱানৰ বিষয়ে লিখিব পাৰা। গতিকে মই গোটেই ডিটেইলছখিনি দি দিছোঁ, চ' তাৰ মাজৰ পৰা তোমালোকৰ যিখিনি এনচাৰ্ছ থাকে সেইখিনি বাছি ল'বা, আৰু মই যিমান পাৰোঁ ব্ৰিফলি যাম। চ' আমি এতিয়া আৰম্ভ কৰিছোঁ যে অসম ৰাজ্যত এক খণ্ডীক্ষণৰ সময়ত জন্ম হৈছিল মনিৰাম দেৱান। তেওঁ আছিল অসম্ভৱ চোকা বুদ্ধিৰ আৰু উচ্চাকাংক্ষী ব্যক্তি। চ' মনিৰাম দেৱানৰ কেতিয়া জন্ম হৈছিল, অসমৰ ৰাজ্যৰ এটা ৰাজনৈতিক এটা খণ্ডীক্ষণ আছিলে মনিৰাম দেৱানৰ জন্ম হৈছিল, অসম্ভৱ চোকা আৰু উচ্চাকাংক্ষী ব্যক্তি। 1826 চনৰ ইয়াণ্ডাবু সন্ধিৰ যোগেদি অসম ইংৰাজৰ হাতলৈ যোৱাৰ সময়ত মনিৰাম দেৱান আছিল 20 বছৰীয়া সফল ডেকা। চ' মনিৰাম দেৱান 1826 চনত তেতিয়া, যেতিয়া অসম ইয়াণ্ডাবু সন্ধিৰ যোগেদি অসমখন ইংৰাজৰ হাতলৈ গ'ল, মনিৰাম দেৱান তেতিয়া এজন ডেকা আছিলে। সেই অৰ্থত অসমৰ ইতিহাসৰ আটাইতকৈ ঘটনাবহুল সময়ৰ সাক্ষী আছিল তেওঁ, কাৰণ 20 বছৰ বয়সতে তেওঁ সেই বস্তুটো দেখা পাইছিলে অসমত। গতিকে সেইটো অসমৰ ইতিহাসৰ আটাইতকৈ ঘটনাবহুল সময়ৰ তেওঁ সাক্ষী আছিল। তেওঁ আহোম ৰাজবংশই কেলুপ কেলুপকৈ ক্ৰমশঃ মৃত্যুৰ কালত তেওঁ আছিল ৰজাৰ দুখৰ দিনৰ বন্ধু। আহোম ৰাজবংশটো যেতিয়া ধ্বংস হ'বলৈ গৈছিলে, ৰজাৰ সেই দুখৰ সময়ৰ বন্ধু আছিল মনিৰাম দেৱান। আনফালে ইংৰাজ কোম্পানী অসম অধিকাৰ কৰাৰ সময়ত আছিল অন্যতম, তেওঁ কৰাৰ সময়ছোৱাত আছিল তেওঁ অন্যতম পৰামৰ্শদাতা। আৰু তাৰপিছত যেতিয়া তেওঁ ইংৰাজ কোম্পানী অসম দখল কৰিলে, তেতিয়া মনিৰাম দেৱান তেওঁলোকৰ পৰামৰ্শদাতা আছিল। অৱশ্যে মনিৰামৰ এই দুই ভিন্ন ধৰ্মী চৰিত্ৰৰ পাছত একোটা বিন্দুত মিলিছিলকৈ, সেই বিন্দুটো হ'ল আত্মপ্ৰেম, স্বদেশপ্ৰেম আৰু সৰ্বশেষত দেশপ্ৰেম। মনিৰাম দেৱানে আহোম স্বৰ্গদেউসকলৰ অৱস্থাৰ লগতো আছিলে, ইংৰাজ কোম্পানীৰ ক্ষেত্ৰতো তেওঁ সহায়ক আছিলে, কিন্তু তেওঁৰ উদ্দেশ্য এটাই আছিলে, আত্মপ্ৰেম, স্বদেশপ্ৰেম আৰু দেশপ্ৰেম। গতিকে এখন মনিৰাম দেৱানৰ ফটো, বেলেগ ফটোজো আছে, তোমালোকে নেটত পাই যাবা। জন্ম হৈছিলে 17 এপ্ৰিল 1806 চন চাৰিং শিৱসাগৰ, মৃত্যু 26 ফেব্ৰুৱাৰী 1858 চন যোৰহাট। মৃত্যুৰ কাৰণ তেওঁক ফাঁচি দিয়া গৈছিলে, আৰু তেওঁৰ অন্যান্য নামো আছিলে মনিৰাম বৰভাণ্ডাৰ বৰুৱা, মনিৰাম দেৱান বুলি কোৱা হৈছিলে। পেছাত তেওঁ দেৱান আছিলে আৰু চাহ খেতিয়ক আছিলে। সংস্থা আছিলে অসম টি কোম্পানী। তেওঁক কি হিচাপে জনা যায়, 57 চনৰ চিপাহী বিদ্ৰোহ আৰু অসমৰ চাহ খেতিৰ উদ্ভাৱক। উল্লেখযোগ্য কৰ্ম বুৰঞ্জী বিবেকাৰ ৰত্ন তেওঁ লিখিছিলে। অপৰাধ কি কৰিছিলে, যে ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ বিৰুদ্ধে বিদ্ৰোহ কৰিবলৈ পৰিকল্পনা কৰিছিল। ব্ৰিটিছৰ যিটো ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে তাৰ এগেইনষ্টত তেওঁ বিদ্ৰোহ কৰিছিলে, আৰু তাৰ ফলত তেওঁক ফাঁচি দিলে। এতিয়া এইখিনি অকণমান তেওঁ জন্ম বৃত্তান্ত দিছে, মই গোটেইখিনি নকওঁ, মই থুলমূল আভাসটো দি যাম। কায়স্থ জাতত মনিৰামৰ জন্ম হৈছিলে 1806 চনৰ 17 এপ্ৰিলত। সেই সময় মনিৰামৰ দেউতাক আহোম ৰজা কমলেশ্বৰ সিংহৰ দোলাকাষৰীয়া বৰুৱা আছিলে মনিৰামৰ দেউতাক। মাথো মনিৰামৰ দেউতাক ৰামদত্তই নহয়, মনিৰামৰ পূৰ্বপুৰুষেও স্বৰ্গদেউ চুহুংমুং বা দিহিঙীয়া ৰজাৰ 1497-1539 দিনতে কনৌজৰ পৰা অসমলৈ আহিছিল, আৰু তেওঁলোকৰ পূৰ্বপুৰুষ গৌৰধ্বজ আহিছিল অসম আক্ৰমণকাৰী তুৰ্বকৰ সৈন্য দলৰ এজন সৈনিক হিচাপে। চ' এইখিনি তেওঁ পূৰ্বপুৰুষৰ বিষয়ে ক'লে। এতিয়া মনিৰাম দেৱান আৰু এইখিনি আৰু ডিটেইলছো আছে, এইখিনি লাগে, আৰু যিসকলক এই PDFটো লাগে মোক ক'বা, মই তোমালোকক PDFটো পাৰ্চনেলি শ্বেয়াৰ কৰি দিম। মনিৰাম দেৱানৰ চাৰি বছৰ বয়সত বাৰ বছৰীয়া চন্দ্ৰকান্ত আহোম ৰাজপাটত উঠে। মনিৰাম দেৱান যেতিয়া 4 বছৰ হৈছিলে, সেই সময়ত আহোমৰ ৰাজপাটত 12 বছৰীয়া এজন ৰজা উঠিছিলে। 1857-17 চনত মানসৈন্যই অসমৰ বাবে প্ৰথমবাৰৰ বাবে অসম আক্ৰমণ কৰাত চন্দ্ৰকান্ত সিংহ পুতলা ৰজা হোৱা বদন বৰফুকনে চলোৱা অৰাজকতাৰ মাজতে ৰুচিনাথ বৰগোহাঁইক সহায়ত পুৰন্দৰ সিংহই ৰাজপাট দখল কৰি আহোম ৰাজ্যৰ কালসন্ধিয়াৰ সময়ছোৱাত মনিৰাম ক্ৰমান্বয়ে শৈশৱৰ পৰা কৈশোৰলৈ উত্তীৰ্ণ হৈছিল। যেতিয়া মনিৰাম দেৱানৰ শৈশৱ কৈশোৰৰ মাজৰ অৱস্থাটো আছিলে, সেই সময়ত আহোমৰ ৰাজনৈতিক ইতিহাসত অত্যন্ত গৃহকন্দল হৈছিলে, তাৰ ফলত এইখিনি হৈছিলে। সময়ছোৱাত মনিৰাম ক্ৰমান্বয়ে শৈশৱৰ পৰা কৈশোৰ হ'ল। মানৰ তাণ্ডৱত যেতিয়া বহু আহোম বিষয়ে পলাই বিভিন্ন ঠাইলৈ গ'ল, সেই সময় ৰামদত্ত দোলাকাষৰীয়া বৰুৱা পলাই গৈ বেংগলৰ চিলামাৰীত আছিলগৈ তেওঁৰ দেউতাক। ইয়াতে মনিৰামৰ শিক্ষা আৰম্ভ হয় আৰু নৱদ্বীপৰ শিক্ষকে তেওঁক পঢ়ুৱাইছিলে। গতিকে এইখিনিতে মনিৰাম দেৱানৰ শিক্ষাটো আৰম্ভ হৈছিল, তেওঁৰ দেউতাক তালৈ গুচি গ'ল। তেওঁ বুৰঞ্জী ভূগোলৰ ৰাজনৈতিক বিষয়ত অত্যন্ত পৰিপক্ক আছিলে, ইংৰাজৰ দৃষ্টিত পৰিলে, অত্যন্ত মেধাসম্পন্ন চোকা ব্যক্তিৰ কাৰণে ইংৰাজে তেওঁক ইংৰাজৰ দৃষ্টিত মনিৰাম দেৱান পৰিলে।
সেই সময় গোৱালপাৰা চহৰ ইংৰাজ বণিকসকলৰ ব্যৱসায়ৰ অন্যতম ক্ষেত্ৰ আছিলে। সেই সময়ত কিশোৰ মণিৰাম ব্ৰিটিছ বিষয়াসকলৰ সৈতে হলিগলি আৰম্ভ কৰি ভূগোলত যথেষ্ট জ্ঞান থকা মণিৰাম ব্ৰিটিছে গুৱাহাটী দখল কৰাৰ পাছত ব্ৰিটিছ চাহাবসকলক অসমৰ বিভিন্ন ঠাইলৈ লৈ গৈছিল। চিংফো আদি বিভিন্ন জনগোষ্ঠীৰ সৈতে বন্ধুত্ব বৃদ্ধিৰ ক্ষেত্ৰত তেওঁ ব্ৰিটিছক বিভিন্ন ধৰণে সহায় কৰিছিলে। লাহে লাহে ব্ৰিটিছৰ বিশ্বাস আদায় কৰি মণিৰামে তহচিলদাৰৰ দৰে অন্যান্য পদো লাভ কৰিছিল। মানে কি কৰিছিলে, তেওঁ আহোমৰ ৰজাসকলৰ লগতো তেওঁ সমিল মিলাই আছিলে আৰু ব্ৰিটিছসকলৰ লগতো তেওঁ সমিল মিলাই আছিলে। গতিকে দুয়োটা ফালৰ পৰাই তেওঁ চলাই গৈছিলে। 1823 চনত বুৰ্জ চাহাব অসমলৈ আহিলে। এওঁক অসমৰ চাহৰ আৱিষ্কাৰক বুলি জনা যায়। তেওঁৱে অসমৰ শদিয়া অঞ্চলৰ বনৰীয়া চাহৰ আৱিষ্কাৰ কৰিছিলে। ব্ৰুছৰ অন্যতম সহযোগী আছিলে মণিৰাম। ব্ৰুছ চাহাব আহিছিলে, তেওঁৰ লগত অন্যতম সহযোগী মণিৰাম দেৱান আছিলে। অৱশ্যে চেমুৱেল ৱাইডেন নামৰ এজন ইংৰাজ লোকে তেওঁ টি ইন আছাম নামৰ গ্ৰন্থখনত মণিৰামকে অসমৰ আচল চাহৰ আৱিষ্কাৰক বুলি কৈছিলে। গতিকে তেওঁ মণিৰাম দেৱানকে চাহৰ আৱিষ্কাৰক বুলি কথাখিনি কৈছিলে। গতিকে এইখিনি আৰু আছে, মই আৰু অলপ কথাখিনি কৈ দিছোঁ। 1833 চনৰ পহিলা বৰাগত পুৰন্দৰ সিংহই উজনি অসম পুৰণি শিৱসাগৰৰ লখিমপুৰ জিলাৰ কৰতলীয়া ৰাজা হিচাপে ৰজা পাতে ব্ৰিটিছে। 1833 চনত কি কৰিছে, পুৰন্দৰ সিংহক কৰতলীয়া ৰজা, মানে ব্ৰিটিছৰ আণ্ডাৰত থাকি তেওঁ ৰজা হ'ব। মণিৰাম বৰভাণ্ডাৰী বা ঘাই মন্ত্ৰী নিযুক্ত হয় আৰু তেওঁ ব্ৰিটিছৰ যোগাযোগৰ মাধ্যমে, মণিৰাম আছিলে সেই সময়ত তেওঁলোকৰ যোগাযোগৰ মাধ্যম, মন্ত্ৰী হিচাপে তেওঁ দিলে বৰভাণ্ডাৰী বা ঘাই মন্ত্ৰী বুলি কৈছিলে, আৰু ব্ৰিটিছৰ লগত পুৰন্দৰ সিংহৰ যোগাযোগৰ মাধ্যমটো মণিৰাম। চুক্তিভংগ কৰা বুলি ইংৰাজে পুৰন্দৰ সিংহৰ পৰা ৰাজ্য কাঢ়িলে, আৰু যেতিয়া পুৰন্দৰ সিংহ কিছুমান চুক্তি ভংগ কৰিছিলে গতিকে ৰাজ্য কাঢ়িলে। এই ঘটনাৰ পাছত 1839 চনৰ জুন মাহত মণিৰাম অসম কোম্পানী দেৱানত নিযুক্তি দিয়ে। অসম কোম্পানী তেওঁক দেৱান হিচাপে নিযুক্তি দিয়ে। তেতিয়াৰ দিনতে মণিৰাম দেৱানৰ দৰমহা আছিল মাহিলী 600 টকা। 1839 চনত মণিৰাম দেৱানে মাহিলী 600 টকাকৈ দৰমহা পাইছিল। গতিকে তেওঁ যথেষ্ট সন্মানীয় পদত আছিলে। ইতিমধ্যে বিভিন্ন ধৰণে সম্পদৰ অধিকাৰী হৈছিল মণিৰাম দেৱান। ব্ৰিটিছৰ অধীনত দেৱান খাতি মণিৰাম নিশ্চয় সুখী হোৱা নাছিল। নহ'লে অসমৰ নিজৰ স্বাৰ্থত ইংৰাজ ক্ষুণ্ণ হোৱাকৈ তেওঁ কোনো কামেই নকৰিলেহেঁতেন। গতিকে ব্ৰিটিছৰ আণ্ডাৰত থাকি তেওঁ সুখী নাছিলে। গতিকে তেওঁ ইংৰাজক ক্ষুণ্ণ হোৱা কিছুমান কাম তেওঁ লাহে লাহে কৰিব ধৰিলে। মণিৰামৰ জ্ঞান আৰু বুদ্ধিমত্তা দেখি প্ৰথমে ব্ৰিটিছে তেওঁৰ প্ৰতি সহানুভূতি হ'লেও ৰজা প্ৰজা সকলোতে ফেৰ মাৰি কাম কৰিব পৰা সাহস দেখি তেওঁলোকে ভয় খালে। মণিৰাম দেৱান অত্যন্ত মেধাসম্পন্ন ব্যক্তি আছিলে, ৰজা প্ৰজা সকলোতে তেওঁ কাম কৰিছিলে। গতিকে ব্ৰিটিছে লাহে লাহে তেওঁক ভয় খাবলৈ ধৰিলে। তাৰপিছত মণিৰামৰ বিৰুদ্ধে নানা কূট কৌশলত নামি পৰিল ইংৰাজ। প্ৰচুৰ ভূমিৰ মালিক মণিৰামক আৰ্থনৈতিকভাৱে বিধ্বস্ত কৰিবৰ বাবে মাটিৰ খাজানা বৃদ্ধি কৰিলে। মণিৰামে দিবলগীয়া খাজানা 500 টকা হ'লগৈ। মাটিৰ খাজানাটো বঢ়াই দিলে। মণিৰামৰ যথেষ্ট মাটি আছিলে, তেওঁ 500 টকাকৈ খাজানা দিব লগা হৈছিলে। মণিৰামৰ দৰমহাৰ প্ৰায় 200 টকালৈ হ্ৰাস হ'লে, 600 টকাৰ পৰা 200 টকাৰ হ্ৰাস পালে। দেৱান পদ কাহিনীলে তেওঁক মানে কমপ্লিট প্ৰেছাৰ দিব ধৰিলে ব্ৰিটিছ চৰকাৰে, কাৰণ তেওঁ অতি ওপৰলৈ উঠি গৈছিলে। তেওঁ যিটো সন্মান আছিলে বা তেওঁৰ মাজত যিটো প্ৰতিভা আছিলে সেইকাৰণে তেওঁ ওপৰলৈ উঠি গৈছিলে। ব্ৰিটিছে তেওঁক দমন কৰিলে। ইতিমধ্যে মণিৰামে বাগান খোলাৰ কাম আৰম্ভ কৰিছিলে। সেই সময়ত 500 টকাৰ খাজানা ভৰি নিজাববীয়াকৈ চাহ বাগিচা পাতি কোম্পানীৰ সৈতে প্ৰতিদ্বন্দ্বিতা নাম নমাটো কম সাহসৰ কথা নহয়। মণিৰামে কোম্পানীৰ লগত প্ৰতিদ্বন্দ্বিতা কৰিলে আৰু লাহে লাহে তেওঁ শিৱসাগৰত বাগান খুলিলে আৰু গাইগুটীয়াকৈ নিজৰ বাগান খুলিলে। গতিকে ৰাজ্যখনক তেওঁ উন্নতিলৈ আগবঢ়াই গ'ল। মণিৰামৰ বিশ্বাস আছিল যে ৰাজ্যখনৰ উন্নতিৰ খোজলৈ আগবঢ়াই নিবলৈ হ'লে বিভিন্ন উদ্যোগ বা কৃষি ক্ষেত্ৰৰ উৎপাদন বঢ়াব লাগিব। লাহে লাহে অসমখন উন্নতি কৰিবলৈ ধৰিলে আৰু যিমানেই সেইবাবে বয়স বাঢ়ি যোৱাৰ লগে লগে মণিৰামক ইংৰাজ বিদ্বেষ বৃদ্ধি হৈ গৈছিল। লাহে লাহে মণিৰাম দেৱানৰ যেতিয়া বয়স হৈ গ'ল তেতিয়া তেওঁ ইংৰাজৰ লগত কমপ্লিটলি এটা বিদ্ৰোহ মানে তেওঁলোক এটা আৰম্ভ হৈছিলে। মাত্ৰ ভূগোল বা বুৰঞ্জীতে নহয়, অৰ্থনীতিৰ ওপৰতো মণিৰামৰ যথেষ্ট জ্ঞান আছিলে। মন পুতি তেওঁ বিভিন্ন কিতাপ পত্ৰ পঢ়িছিলে। মণিৰামে নিজৰ বাগিচাৰ দুখনত উৎপাদিত চাহপাত বিকি বাহিৰলৈ পঠিয়াই অসমতে বিক্ৰী কৰিবলৈ এক বৃহৎ বজাৰ গঠন কৰাৰ বাবে তৎপৰ হৈছিলে। সেই সময়ত স্থানীয় লোক আৰু নগাসকলৰ মাজত পানীয় হিচাপে চাহ অতি জনপ্ৰিয় আছিলে। গতিকে মণিৰাম দেৱানে সকলো সম্প্ৰদায়ৰ লগতে সেই চাহপাতৰ ব্যৱসায় আৰম্ভ কৰিলে। এইদৰে মণিৰামৰ বিচক্ষণ ৰাজকৰ্মীৰ পৰা লাহে লাহে পুঁজিপতি হাৰিলৈ উত্তীৰ্ণ হ'ল। তেওঁ যিটো ৰজাৰ কৰ্মচাৰীৰ পৰা মণিৰাম এজন বিজনেছমেন বা পুঁজিপতি হ'বলৈ হ'ল। তেওঁৱেই চাহ বাগিচাৰ প্ৰথম ভাৰতীয় মালিক। চাহ বাগিচাৰ প্ৰথম এজন ভাৰতীয় হিচাপে মালিক মণিৰাম দেৱান আছিলে। কিন্তু ইংৰাজৰ স্বাৰ্থপৰতা কু অবিহন্তি দেখি সাহসী বিচক্ষণ আৰু স্বাধীনতা পেয় মণিৰামে শেষত চাহ ব্যৱসায়টো স্তব্ধ নাথাকি অসমৰ স্বাধীনতাৰ বাবে আগবাঢ়ি আহিলে। বৰভাণ্ডাৰ বা দেৱান হৈ থকাৰ দিনৰ পৰা মণিৰাম আছিল যথেষ্ট জনপ্ৰিয়। কলিতা ৰজা হিচাপেও তেওঁক বহুতে আখ্যা দিয়ে। দেৱানক সেই সময়ত দাঁতিকাষৰীয়া নগা, মিৰি, চিংফু আৰু ফকলিয়ালবোৰেও দেৱতা দেখা দি দেখিছিলে। মণিৰাম আছিল অত্যন্ত জনজাতিৰ মাজত অতিশয় শুভাকাংক্ষী। মিল চাহাবক দিয়া আবেদনত দেৱানে অসমৰ জনজাতি সপক্ষে পৰামৰ্শ দিছিলে। এইদৰে 17টা পাৰ্বতীয় জাতি আৰু তেওঁবিলাকক
ছয়টাং কাকতিসকলক ৰজাৰ দিনত যি খাল পাম বিল আৰু বতাহ বাহন দিয়া হৈছিল সেইবোৰ এতিয়া কোম্পানীৰ দিনত ৰহিত হ'ল, সেয়ে উচিত কাম হোৱা নাই। আৰু ইয়াত কি ক'লে, মণিৰাম দেৱানে আহোম ৰজাৰ শাসন দেখি মানৰ উপদ্ৰৱ, মণিৰাম দেৱানে কি দেখিছে, অসমত আহোমৰ শাসন দেখিছে, মানৰ উপদ্ৰৱ দেখিছে আৰু ব্ৰিটিছৰ আগমন দেখিছে, তিনিটা জেনেৰেশ্যন তেওঁ পাইছে। গতিকে মণিৰাম দেৱান অসমৰ বুৰঞ্জী অতি এটা ইম্পৰ্টেণ্ট, তেওঁ এটা কেৰেক্টাৰ। অসমৰ বুৰঞ্জীত এই বিভিন্ন চাকনৈয়াত অভিজ্ঞতা আৰু ইতিমধ্যে ৰচিত অসম বুৰঞ্জী পঢ়ি তেওঁ ইতিহাস লিখিবলৈ মনস্থ কৰিলে, বহুত ঐতিহাসিক তথ্য গোটাই নিজৰ অভিজ্ঞতা সজীৱ কৰি তেওঁ বুৰঞ্জী বিবেক ৰত্ন লিখি উলিয়ালে। মূলত আহোম যুগক কেন্দ্ৰ কৰি তেওঁ লিখা এই বুৰঞ্জীত ৰজা মন্ত্ৰী সত্ৰ সভাৰ বিভিন্ন বৰ্ণনাৰ লগতে সাধাৰণ মানুহৰ সৰু সৰু কথাবোৰ আখ্যান পায়। সি যি কি নহওক, দেৱানে চাহ বাগিচা পাতি নিজকে ধনী হোৱাত ব্যস্ত নাথাকি অসমৰ স্বাধীনতাৰ ক্ষেত্ৰতো আগবাঢ়িলে। তেওঁ কলকাতাত ইংৰাজৰ বিচাৰপতিৰ ওচৰত দাবী জনালে যে যুৱৰাজ ঘনকান্ত সিংহক ৰজা পাতি আহোম শাসন পুনৰ ঘূৰাই দিব লাগে। তেওঁ আহোম শাসনটো পুনৰ ঘূৰাই বিচাৰিছিলে। চাহাবক জিলাধিপতি পাতিব নালাগে, সৰু পঞ্চায়ত, বৰ পঞ্চায়ত আৰু চৰাচৰী পৰ্যায়ৰ দ্বাৰাহে বিচাৰ কাৰ্য চলাব লাগে আৰু 20 বছৰৰ পিছত অসমৰ পৰা কানি বৰবিহ নিৰ্মূল কৰিব লাগে। পৰ্বতীয় জাতিৰ মাজত কণ্ডল লগোৱাটো বন্ধ কৰি দেশৰ উদ্দেশ্যে বেহা বেপাৰ, ব্ৰাহৈ খনিকৰ বিদ্যাৰ উৎসাহত প্ৰসাৰ দিব লাগে। গতিকে এইবোৰ মণিৰামৰ যথেষ্ট, তেওঁ ব্ৰিটিছৰ এগেইনষ্টত গুচি গ'ল। 57 চনৰ চিপাহী বিদ্ৰোহৰ আগে আগে সমগ্ৰ ভাৰততে গুঞ্জৰিত হোৱা স্বাধীনতাৰ প্ৰতিধ্বনি অসমতো শুনা গৈছিল আৰু কোৱা বাহুল্য যে সঘনে কলিকতালৈ যোৱা আৰু সকলো খবৰ ৰখা মণিৰামে এই প্ৰতিধ্বনি বিয়পাইছিলে। ঐতিহাসিক বেণুধৰ শৰ্মাই মণিৰাম দেৱান গ্ৰন্থত লিখিছে, বিদ্ৰোহৰ বহ্নিত বাদ দিও মণিৰামৰ সোঁহাত পিয়লি বা মহেশ্বৰ গাভৰু, মেলিয়া বৰুৱা, বাহাদুৰ গাঁওবুঢ়া, খনিকৰ দুটিৰাম বৰুৱা, মধুৰাম কোচ আদিকে ধৰি 30 গৰাকী লোকৰ বিৰুদ্ধে ব্ৰিটিছৰ চোৰাংচোৱাসকলে স্বধৰ্ম আৰু স্বৰাজ্য প্ৰতিষ্ঠা কৰাৰ বিপ্লৱত সক্ৰিয়ভাৱে অংশগ্ৰহণ কৰা প্ৰমাণ কৰি এওঁলোকক আদালতত বিচাৰ হয়। তেওঁলোকক কি কৰিছিলে, স্বৰাজ্যৰ বিৰুদ্ধে বিদ্ৰোহ, মানে ব্ৰিটিছৰ যিটো শাসন আছিলে ব্ৰিটিছৰ বিৰুদ্ধে যে বিদ্ৰোহ কৰিলে তেওঁলোকক এটা আদালত দিয়া হয় আৰু তেওঁ আদালতৰ পৰা তেওঁলোকক কি হয়, ফাঁচীৰ ৰায় দিয়া হয়। দ্বিতীয় আছামী মধুৰাম ঘোটে 7 বছৰ কাৰাদণ্ড মূৰ পাতি ল'লে। তৃতীয় আছামী হ'ল পিয়লি বৰুৱা। স্বাধীনতা যুদ্ধৰ ঘাই মস্তিষ্ক মণিৰাম দেৱানে জপা মন্ত্ৰ আৰু পাঙি যোৱা পৰিকল্পনাখিন যাৰ মুখ হাতেদি কেওফালে প্ৰচাৰ হৈছিল তেওঁ আছিল পিয়লি বৰুৱা। চতুৰ্থ আছামী আছিলে অভিযুক্ত মণিৰাম দেৱান। এইকেইজন আৰু স্বাধীনতাকাংক্ষীৰ নিঃশেষ কৰিবলৈ যোৰহাটত বিচাৰৰ ভেকু ভাওনা চলিলে। বিচাৰটো মানে কি আছিলে, অলৰেডি তেওঁলোকে এইখিনি বিচাৰ হৈয়ে আছিলে। গতিকে ভেকু ভাওনা কিছুমান কৰিলে 1857 চনৰ ফেব্ৰুৱাৰী মাহত মণিৰাম দেৱানক আলিপুৰৰ পৰা আটক কৰি জাহাজেৰে যোৰহাটলৈ অনা হ'ল। 23 ফেব্ৰুৱাৰীত যোৰহাটৰ সামৰিক আদালত পাতি কেপ্টেইন হলৰয় ড্ৰায়ে নিৰ্দেশ দিলে যে ইংৰাজ দ্ৰোহী মণিৰামক ফাঁচি দিব লাগে। 52 বছৰ মণিৰামৰ লগত ইতিমধ্যে মৃত্যুদণ্ডৰ আদেশ স্থিৰ কৰা হ'ল আৰু একেলগে পিয়লিকো 26 ফেব্ৰুৱাৰীত ফাঁচি দিবলৈ ইংৰাজ বাহিনী সাজু হ'ল। গতিকে ফাঁচীৰ বাতৰিও কিন্তু মণিৰামক বিচলিত কৰিব পৰা নাছিলে। জন্ম হ'লে মৃত্যু অনিবাৰ্য, এই অন্তৰে বিশ্বাস কৰি মণিৰামে সেইকেইদিনতে যি মানুহ দেখিছিলে তেওঁলোকক গভীৰ শ্ৰদ্ধা, দয়া আৰু ক্ষমাৰ এখন ফলগো বৈ থকা দেখা পাইছিলে। ফাঁচীৰ আগদিনা পুতেক এজনে দেখা কৰিবলৈ আহোঁতে মণিৰামে কৈছিল, কাইলৈ মোৰ নশ্বৰ দেহা এৰা পাবি, তহঁতে একো বেজাৰ নকৰিবি, তহঁতে ককাই ভাই কিয়তি মিলা প্ৰীতিৰে থাকিবি, চেংলুং আৰু চেনিমৰা বাগিচা দুখন সোণৰ গছ বুলি ভাবিবি। গতিকে তেওঁ নিজৰ যিখিনি কৰ্ম কৰিলে আৰু এসময় তেওঁ মৃত্যুটো তেওঁ হাঁহি হাঁহি পালন মানে মানি ল'লে। গতিকে ফাঁচি দিয়াৰ দিন 26 ফেব্ৰুৱাৰী, যোৰহাটতে নহয় ৰংপুৰ, গোলাঘাট, মাজুলীৰ পৰা হাজাৰ হাজাৰ মানুহ আহি তেওঁ ফাঁচি এইখিনি চালেহি। গতিকে এইখিনি ফাঁচিৰ বিষয়ে অলপমান আছে, সেইখিনিও তোমালোকে লিখিবা, মই যিমানখিনি পাৰোঁ দি দিলোঁ তোমালোকক। আৰু যিকেইজন ষ্টুডেণ্টক এই PDFটো লাগে মোক পাৰ্চনেলি মেছেজ কৰিবা। চ' আজি ভিডিঅ'টো ইমানখিনি, থেংক ইউ।